দুদিনীয়া ভ্রমণসূচীৰে বিশ্ব ঐতিহ্য ক্ষেত্র কাজিৰঙাত দেশৰ মহামহিম ৰাষ্ট্ৰপতি পুৱা জীপ সাফাৰীৰে কাজিৰঙাৰ সৌন্দৰ্য উপভোগ কৰাৰ পাছত ৰাষ্ট্ৰপতিয়ে মুকলি কৰে প্ৰজেক্ট এলিফেণ্ট তথা গজ উৎসৱৰ। এই উৎসৱৰ সফল ৰূপায়ণ কৰাৰ বাবে সকলোকে আগভাগ ল'বলৈ আহ্বান জনালে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। প্ৰকৃতি আৰু জীৱজন্তুৰ প্ৰতি নৱপ্ৰজন্মক জাগ্ৰত কৰিবলৈ বিদ্যালয়ে বিদ্যালয়ে সংবেদনশীলভাৱে প্ৰচাৰ কৰাৰ পৰামৰ্শ দিলে দেশৰ মহামহিম ৰাষ্ট্ৰপতিয়ে। প্ৰজেক্ট এলিফেণ্ট তথা গজ উৎসৱকে উদ্দেশ্য মে সফলতা কেলে সভি ষ্টেক হোল্ডার্স কো মিলকার আগে বড়না চাহিয়ে স্কুল কে বচ্চো মে প্রকৃতি তথা জীবজন্তু কে প্রতি জাগরুকতা ওর সংবেদনশীলতা কা প্রসার করনা বহুত মহত্বপূর্ণ কার্য হে। হিউম্যান এলিফেন্ট কনফ্লিক্ট সে জুড়ে সমস্যাও কা সমাধান করনা ইস প্রজেক্ট কা লক্ষ্য ভি হে ওর চুনৌতি ভি হে। অসমৰ বিহু অনন্য আৰু তুলনাবিহীন। এনে এটা চহকী সংস্কৃতিক বিশ্ববাসীৰ সন্মুখত চিনাকি কৰাই সুৰক্ষিত কৰি ৰখাৰ দায়িত্ব প্ৰতিজন অসমীয়াৰেই। অসমবাসীৰ আতিথ্যত অভিভূত হৈ আগতীয়াকৈ ৰঙালী বিহুৰ শুভেচ্ছা দিলে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। আপকে চিফ মিনিষ্টাৰ হাম সবকে বহুত প্যারে হিমন্ত বিশ্ব শর্মা জি গজোৎসবকে উদ্দেশ্যে এক নৃত্য সঙ্গীত কা আয়োজন কিয়ে থে ওহা বি বিহু কা এক ঝলক হামলোগোনে দেখা। বহু সারে রাজ্য ঘুমনে কো মুঝে মৌকা মিলতা হে লেকিন বিহু আসাম কা বিহু থোড়া অনন্য হে অভিন্ন হে। মে উনকো বহুত প্রশংসা করতি হুঁ উনকা বিকাশ করনা উসকো সঞ্জয়ে রাখনা আগে বঢ়ানা আপ সবকা কাম হে। মে আসাম কে সভি ভাইও ওর বহনো কো রঙ্গোলি বিহু কি অগ্রিম বাধাই দেতি হুঁ। দুদিনীয়াকৈ অনুষ্ঠিত হোৱা গজ উৎসৱত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে 34.8 কিলোমিটাৰ দৈৰ্ঘ্যৰ এলিভেটেড কৰিডৰ নিৰ্মাণ কৰাৰ বাবে চৰকাৰে গ্ৰহণ কৰা পদক্ষেপৰ কথা দোহাৰে মুখ্যমন্ত্ৰীয়ে। আমগুৰিৰ পৰা পানবাৰীলৈকে হ'ব এই এলিভেটেড কৰিডৰ। জন্তুসকলক আমি নিৰাপত্তা প্ৰদান কৰিব পাৰোঁ তাৰ বাবে আমগুৰিৰ পৰা আৰম্ভ কৰি কাজিৰঙাৰ সমীপৰ পানবাৰীলৈ 34.8 কিলোমিটাৰ দৈৰ্ঘ্যৰ কাজিৰঙা এলিভেটেড কৰিডৰ প্ৰকল্পৰ পদক্ষেপ লৈছে। এই এলিভেটেড কৰিডৰৰ নিৰ্মাণৰ বাবে প্ৰকল্প বয় 7,726 কোটি টকা প্ৰাৰম্ভিকভাৱে ধাৰ্য কৰা হৈছে। অসমত এটা বছৰত ৰেলৰ খুন্দাত মৃত্যুমুখত পৰে প্ৰায় 8টাকৈ বন্য হস্তী। হাতীৰ মৃত্যুৰোধৰ বাবে ৰেল বিভাগৰ সৈতে নিৰন্তৰ কাম কৰি থকাৰ কথাও মুখ্যমন্ত্ৰীয়ে দোহাৰিলে গজ উৎসৱত। হামাৰা ৰেলৱে কানেক্টিভিটি কে লিয়ে ৰেল লাইন কে লিয়ে হাতী কা জীৱন কা ওপৰ বহুত খতৰা আয়া হে। হামাৰা সাল মে এভাৰেজ 8 হাতী ৰেল কা ধাক্কা মে মাৰা যাতা হে। ইছলিয়ে ৰেলৱে কা সাথ হাম লোক নিৰন্তৰ সম্পৰ্ক মে হে। আগৰ রেল ফরেস্ট হাম লোক এক সাথ কাম কর সকতা হুঁ তো হাতি কো এক নয়া জীবন মিলেগা। কাজিরঙালৈ আহি অভিভূত হৈ পৰিল দেশৰ মহামহিম ৰাষ্ট্ৰপতি। কাৰণ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মনোমোহা পৰিৱেশ আৰু বাৰে ৰহণীয়া কৃষ্টি সংস্কৃতিয়ে দুদিন ধৰি বিমুগ্ধ কৰি ৰাখিলে দেশৰ প্ৰথম গৰাকী আদিবাসী মহিলা ৰাষ্ট্ৰপতিক। কেমেৰা পাৰ্চন প্ৰিয়ম আৰু অমিতাভৰ সৈতে কাজিৰঙাৰ পৰা ৰঞ্জিত ৰজক, নিউজ লাইভ।